সকলোকে জবাব দেট ইন আসাম ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। কলাবাৰী কলেজ যি বিশ্বনাথত আছে তাতে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ এডমিশ্যনৰ যি প্ৰচেছটো ষ্টাৰ্ট হৈ গ'ল, ইয়াৰ বাবে আপোনালোকে এডমিশ্যনৰ যি ফৰ্ম ফিল আপ অনলাইনে কৰিব লাগিব আৰু অনলাইন যিহেতু ষ্টাৰ্ট হৈ গ'ল 28/6/2022 আৰু লাষ্ট ডেট হৈছে 17/7/2022। তাৰ আগতে আপোনালোকে এডমিশ্যনৰ বাবে অনলাইন ফৰ্ম ফিল আপ কৰি দিব লাগিব আৰু যেতিয়া আপোনালোকে এডমিশ্যনৰ ফৰ্ম ফিল আপ কৰি দিব ইয়াৰ পিছত 18/7/2022 যি কলেজ নটিছ বৰ্ডত ইয়াৰ উপৰি কলেজ ৱেবছাইটতো আপোনালোকৰ মেৰিট লিষ্ট মাৰিব, অৰ্থাৎ আপোনালোকে যিসকল ছিলেক্ট হ'ল তাত আপোনালোকৰ নিজৰ নিজৰ নাম পাই যাব 17/7/2022 তাৰিখে। ইয়াৰ পিছত এডমিশ্যন যি হ'ব 19/7/2022ৰপৰা 27/7/2022ৰ ভিতৰত আৰু এই যি ডেট অফ এডমিশ্যনটো আপোনালোকে অনলাইনে কৰিব লাগিব। অনলাইন পে'মেণ্ট ইয়াত লিখা আছে আৰু লগতে যি ফৰ্ম ফিল আপ এই সকলো অনলাইনে আপোনালোকে কৰিব পাৰিব, যিহেতু ইয়াত লিষ্ট মেৰিট লিষ্ট মাৰিব বা আপোনালোকে কলেজ নটিছ বৰ্ডত গৈও 18/7/2022 চাব পাৰে। আপোনালোকৰ যদি এটা নাম আছে তেনেহ'লে কলাবাৰী কলেজত এডমিশ্যন ল'ব পাৰিব বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ। এই নটিছ অফিচিয়েলি আহিছে কলাবাৰী কলেজৰ ফালৰ পৰা, গতিকে যিসকলে আগ্ৰহী যি অফিচিয়েল ৱেবছাইট kolabari.org তাত গৈ আপোনালোকে ভিজিট কৰি ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰিব। ইয়াৰ লগতো এই নটিছখন মই ভিডিঅ'ৰ তলৰ ডিস্ক্ৰিপশ্যনতে দি দিম, আপোনালোকে অতি সহজে ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব আৰু নিজে ভালদৰে পঢ়ি ল'ব পাৰিব। গতিকে এনেধৰণৰ যদি লেটেষ্ট ইনফৰ্মেশ্যন আৰু লগতে এডমিশ্যন ৰিলেটেড, স্কলাৰশ্বিপ ৰিলেটেড আৰু বিভিন্ন চাকৰি সম্পৰ্কে সদায় এই চেনেলটো আপডেট দি থকা হয়, গতিকে এতিয়ালৈকে যিসকলে চাই আছে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব পাৰে। ইয়াৰ উপৰিও এই যি নটিছৰ ৰিলেটেড যদি কিবা প্ৰশ্ন হয় নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিব নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।